নমস্কাৰ আপোনালোক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ত' এইটো ভিডিঅ'ত আজি আমি এমচ বি এছ চি নাৰ্ছিঙৰ এপ্লিকেশ্যন ফৰ্মৰ বিষয়ে আলোচনা কৰিম ইয়াৰে এপ্লিকেশ্যন ফৰ্ম কেতিয়া ষ্টাৰ্ট হ'ব ত' ইয়াৰে এপ্লিকেশ্যন ফৰ্মৰ ফিজ কিমান ইয়াৰে এক্সাম ডেট এই সকলোবিলাক আলোচনা কৰিম যদি আপোনালোকৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অংক কৰি থ'ব আৰু ডেছক্ৰিপশ্যন আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে ত' কিছুমান আপডেট হোৱাটছআপতো দি দিয়া হয় এই নটিছবিলাক হোৱাটছআপত দি দিয়া হ'ব আপোনালোকৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব লিংকটো ডেছক্ৰিপশ্যনত আছে ত' এতিয়া পলম নকৰি ভিডিঅ'টোৰ মেইন টপিকলৈ আগবাঢ়োঁ ত' লাষ্ট ইয়াৰ ইয়াৰে যি অনলাইন এপ্লিকেশ্যন বি এছ চি নাৰ্ছিং আৰু প'ষ্ট বেচিক নাৰ্ছিং আৰু বি এছ চি পেৰামেডিকেল কৰ্চৰ সেয়া ষ্টাৰ্ট হৈছিল পোন্ধৰ দুই দুহেজাৰ তেইছ মানে পোন্ধৰ ফেব্ৰুৱাৰী তাৰিখে আৰু ক্ল'জ হৈছিল প্ৰায় এমাহ আহিছিল ত' ইয়াৰে এক্সাম পাতিছিল প্রায় তিনি জুন তারিখে দু হাজার চব্বিশের ক্ষেত্রে ইয়ারে যেন রেজিস্ট্রেশন ফর্ম ইয়ারে প্রায় ফেব্রুয়ারি মাস হওয়ার সম্ভাবনা আছে তো ফেব্রুয়ারি মাস পনের প্রায় বিশ তিখ হয়ে যাব আর ইয়ারে যে এন্ট্রেন্স এক্সাম ইয়ারে এবার এন্ট্রেন্স টু ন জুন ন তারিখে হওয়ার সম্ভাবনা আছে এতিয়ালৈকে ইয়াৰ ন'টিছটো ওলোৱা নাই যেতিয়া ওলাই ইয়াৰ ন'টিছটো আমাৰ চেনেলত আপডে'ট কৰি দিম আৰু ইয়াৰে যি এপ্লিকেশ্যন আৰু ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আছে সেয়া চিমিলাৰে থাকিব ত' ইয়াৰে এপ্লিকেশ্যন ফৰ্মৰ ফিজটোৰ জেনেৰেলৰ বাবে দুহেজাৰ টকা অ' বি চিৰ দুহেজাৰ এছ চি এছ টিৰ বাবে ষোল্লশ আৰু ই ডব্লিউ এচিৰ বাবে ষোল্লশ আৰু এমছ বি এছ চি নাৰ্ছিং এইমছ বি এছ চি নাৰ্ছিঙৰ এডমিশ্যন ফিজ বহুখিনিয়ে কম হয় ইয়াতে আপোনালোকে বহুত কম পইচাতে পঢ়িব পাৰিব তো ডেছক্ৰিপশ্যনত এইমচ বি এছ চি নাৰ্ছিঙৰ এখন বুক কিতাপৰ লিংক দিয়া হৈছে আপোনালোকে এই কিতাপখন কিনি ল'ব পাৰে আৰু যদি আপোনালোকে আমাৰ ই বুকখন কিনিব বিচাৰে তেনেহ'লে কিনি ল'ব পাৰে এইখন ই বুক বি এছ চি নাৰ্ছিং ফাৰ্মাচী আৰু বি এছ চি মেডিকেল টেকন'লজি কলেজৰ বাবে হয় এই বুকখন অসমীয়া আৰু ইংলিছ দুয়োটা মাধ্যমতে পাই যাব এইখন আমাৰ হোৱাটছআপৰ পৰা খিনিব পাৰিব হোৱাটছআপ নম্বৰটো ডেছক্ৰিপশ্যনত দিয়া আছে ত' এইটো ভিতৰত এইখিনি আছিল যেতিয়া নতুন ন'টিছ আহি যায় এইমছ বি এছ চি নাৰ্ছিং হওক বা এছ এছ চি এইচ এছৰ বি এছ চি নাৰ্ছিং হওক সকলোবিলাক ইয়াতে দি দিয়া হ'ব ত' টাইম মতে আপডেট পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকণটো অন কৰি তুলিব আৰু আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব ত' ইমানখিনি আছিল ধন্যবাদ